জয়ন্ত বৰুৱা প্ৰতিদিন নামৰ দৈনিক কাকতখনৰ স্বত্বাধিকাৰী। এই জয়ন্ত বৰুৱা এইবাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে নিউজ লাইভৰ বিৰুদ্ধে। বিগত ৰাজ্যসভা নিৰ্বাচনৰ অসম গণ পৰিষদৰ পৰাজিত প্ৰাৰ্থী জয়ন্ত বৰুৱাই প্ৰতিদিন কাকতৰ প্ৰথম পৃষ্ঠাত মঙলবাৰে প্ৰকাশ কৰিছে নিউজ লাইভৰ এডিটৰ ইন চিফ অতনু ভিয়াৰ বিৰুদ্ধে এটা ভুৱা প্ৰৰোচনামূলক বাতৰি। এই বাতৰিটোত অতনু ভূঞাই আহোম সম্প্ৰদায়ৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিছে বুলি প্ৰকাশ কৰিছে। আচলতে ছ'চিয়েল নেটৱৰ্কিং ছাইট ফেচবুক সংক্ৰান্তত সম্যক জ্ঞান নথকা জয়ন্ত বৰুৱাইহে প্ৰকাশ কৰিব পাৰে এনে বাতৰি। সমগ্ৰ ঘটনাটো আছিল এনেধৰণৰ। ছ'চিয়েল নেটৱৰ্কিং ছাইট ফেচবুকত নিউজ লাইভৰ এডিটৰ ইন চিফ অতনু ভূঞাৰ এটা দীৰ্ঘদিনীয়া একাউণ্ট আছিল। এই একাউণ্টত অতনু ভূঞাৰ অনুগামীৰ সংখ্যা 5000। নাটকীয়ভাৱে কেইদিনমানৰ পূৰ্বেই এডিটৰ ইন চিফ অতনু ভূঞাৰ ফেচবুকৰ মূল একাউণ্টৰ পৰা ফটো চুৰ কৰি কোনো দুষ্ট চক্ৰই অতনু ভূঞাৰ নামত এটা ভুৱা একাউণ্ট খোলে। এই একাউণ্টৰ পৰাই বিভিন্ন সময়ত বিভিন্নজনলৈ অমাৰ্জিত মন্তব্য কৰি থকা হৈছিল। এই ভুৱা একাউণ্টটোৰ পৰা আহোম সম্প্ৰদায় সম্পৰ্কতো সন্মানহানিকৰ মন্তব্য কৰা হৈছে শেহতীয়াকৈ। প্ৰশ্ন হয়, কোনে এই ভুৱা একাউণ্টটো প্ৰস্তুত কৰিছে? এই ভুৱা একাউণ্টটোৰ জৰিয়তে লাভান্বিত হৈছে কোন? উল্লেখযোগ্য যে কেইসপ্তাহমানৰ পূৰ্বে নিউজ লাইভে জয়ন্ত বৰুৱাৰ পৰিয়ালৰ দ্বাৰা প্ৰকাশিত হেমকোষত আহোম সম্প্ৰদায় সম্পৰ্কত বিৰূপ মন্তব্য প্ৰকাশ কৰা সম্বন্ধে বাতৰি সম্প্ৰচাৰ কৰিছিল। হেমকোষত আহোম সম্প্ৰদায়ক কোৱা হৈছিল নিজ জাতি বুলি। এই সংক্ৰান্তত নিউজ লাইভত বিতং বাতৰি প্ৰকাশ পাইছিল। আনকি সোমবাৰে নিশা নিউজ লাইভত এক আলোচনাও সম্প্ৰচাৰ হৈছিল। কি কি ধৰণে এই জনগোষ্ঠীবিলাকক অপমান কৰা হৈছে হেমকোষত, তাৰ কথা মই তুলিব লাগিব। এই কথাটো যে কৈৱৰ্তসকলক ইতিমধ্যে ইয়াত নদিয়াল বুলি কোৱা হৈছে, যিটো এই সম্প্ৰদায়টোৱে কেতিয়াবাই পৰিত্যাগ কৰিছে অপমানজনক বুলি। ইয়াত বৃত্তিয়াল নামৰ এটা গুৰুত্বপূৰ্ণ জনগোষ্ঠী, সেই জনগোষ্ঠীটোক হাৰি বুলি কোৱা হৈছে আৰু মলমূত্ৰ কঢ়িওৱা জাতি বুলি কোৱা হৈছে। ইয়াত নমশূদ্ৰসকলক চাণ্ডাল বুলি কোৱা হৈছে, নগাসকলক নগ্ন জাতি বুলি কোৱা হৈছে, এটুকুৰা গেলা ঘাগ নগা ঘাঁহ বুলি কোৱা হৈছে। নগাসকলে নতুন সংস্কৰণত যোগ দিয়া হৈছে শুবও নাজানে বুলি, নগা সোণ বুলি এটা শব্দ। বৰাহীসকলক এতিয়াও গাহৰি খোৱা জাতি বুলি ইয়াত কোৱা হৈছে। মিচিংসকলক মিৰি বুলি এতিয়াও অব্যাহতভাৱে কৈ থকা হৈছে। অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ জনজাতি গোষ্ঠী বড়োসকলৰ ইয়াত নাম নিচান পৰ্যন্ত নাই। বড়ো শব্দটো ইয়াত উঠাই দিয়া হৈছে, বড়ো জাতিটোৰ উল্লেখ নাই। অথচ জাট ৰাজপুত আদি সমগ্ৰ উত্তৰ ভাৰতৰ আৰ্য জনগোষ্ঠীবিলাকৰ কথা ইয়াত আছে। ইয়াত কাৰ্বিসকলক এতিয়াও কাৰ্বি বুলি কোৱা আমি দেখা পাইছোঁ। আমি ঠেঙালসকলক ঠেং থকা জাতি বুলি ইয়াত কৈছে, সোণোৱালসকলক হিন্দী ভাষা কৰা জাতি বুলি কোৱা হৈছে। সমগ্ৰ জনজাতিক ইয়াত ছেভেজ বুলি কোৱা হৈছে কিৰাতসকলক। আৰু মৰাণসকল অসমৰ ভূমিসন্তান এটা জনগোষ্ঠী, যিসকল অসমৰ আহোমসকল অহাৰ আগৰ পৰা আছিলে। মৰাণ ছাত্ৰ সন্থাই আজি সঠিকভাৱে অভিযোগ কৰা আমি দেখা পাইছোঁ যে মৰাণসকলক ইয়াৰ আগৰ সংস্কৰণবিলাকক নাই নাই, মোক আৰু দুটা বাক্য ক'বলৈ দিয়ক ধৈৰ্য ধৰি। সেইটো হৈছে মৰাণসকলক এটা নিষ্ঠুৰ জাতি বুলি কোৱা হৈছিলে, এতিয়া মৰাণসকলক এটা মৰা জাতি বুলি বোলে কোৱা হৈছে। সংস্কৃত মৰাণ শব্দৰ পৰা আহিছে আৰু মৰাণৰ অৰ্থ মৰাণ আৰু মতক আৰু মোৱামৰীয়া বুলি কৈছে। তেওঁলোকে আহোমসকলক 200 বছৰ ৰাজত্ব কৰা বুলি কৈছিলে, এতিয়া 600 বছৰলৈ বঢ়ালে। কিন্তু ইহঁত সিহঁত ইবিলাক সিবিলাক বুলি তুচ্ছাৰ্থত শব্দবিলাক এতিয়াও কৈ থকা হৈছে। নাটকীয়ভাৱে সোমবাৰে নিশা জয়ন্ত বৰুৱাৰ পৰিয়ালৰ দ্বাৰা প্ৰকাশিত হেমকোষৰ বিৰুদ্ধে এঘণ্টীয়া আলোচনা প্ৰচাৰ হোৱাৰ পিছতেই অতনু ভূঞাৰ বিৰুদ্ধে প্ৰতিদিনত প্ৰকাশ পায় এক ভুৱা বাতৰি। এইটো অতনু ভূঞাৰ প্ৰকৃত একাউণ্ট। ইয়াত অতনু ভূঞাৰ অনুগামীৰ সংখ্যা 5000। আনহাতে এইটো অতনু ভূঞাৰ নামত খোলা ভুৱা একাউণ্ট। নিউজ লাইভৰ ভুৱা পেজ এটা সংলগ্ন কৰি লোৱা হৈছে এই ভুৱা একাউণ্টৰ লগত। এই ভুৱা একাউণ্টটো খুলি অতনু ভূঞাৰ বিৰুদ্ধে অপবাদ আনিছে প্ৰতিদিন কাকতে। উল্লেখযোগ্য যে বিগত বৃহস্পতিবাৰেই এই ভুৱা একাউণ্ট সন্দৰ্ভত অতনু ভূঞাই নিজৰ অভিমত ব্যক্ত কৰিছিল।
এই একাউণ্টটোৰ বাবে জয়ন্ত বৰুৱাক সন্দেহ কৰিব পাৰি নেকি? ইয়াৰ উত্তৰ বিচাৰি ইতিমধ্যেই চি আই ডিৰ ওচৰত এটা গোচৰো ৰুজু কৰিছে নিউজ লাইভৰ এডিটৰ ইন চিফ অতনু ভূঞাই। ব্যুৰ ৰিপৰ্ট, নিউজ লাইভ।